Next to swa Lokobosto Bostan twice F one or tat yat Lokobosto enedore. Yeah, hold twice F one. Can you twice F one? Hone C one money hold twice F one. Aru C two hold twice F two. Hold. So, yad ami namakon dilu A B buli. Lokobosto to hold A B. So, etia. Puhoro rosmi enedore Mukha kor homantoral koi utolensor apodito hobo Tarbasor ami dekhapamse potikoito rosmi Focusor majere enedore parhoi jabo Next aluk kendor majere parhoi jabo enedhorone এনেধৰণে পার হৈ যাব দিখৰ পৰিৱৰ্তন নহুৱা কৰি নহুৱা কৈ সো গঠন হ'ব ইয়াতে C2 এনেধৰণে C2 গঠন হ'ব লক্ষ্য বস্তুটোৰ প্ৰতি বিম্ব এয়া হ'ব খত আৰু উলুটা যেহেতু লক্ষ্য বস্তুৰ বিপৰীত সৃষ্টি হৈছে গতিকে আমি পাম এতিয়া আমি দেখা পালো যে প্ৰতিবিম্বটো টুৱাইচ এফ টু বা চি টুত গঠন হৈছে আৰু লক্ষ্য বস্তুৰ স্থান ক'ত আছিলে লক্ষ্য বস্তুৰ স্থান আছিলে টুৱাইচ এফ ওৱানত আৰু প্ৰতিবিম্ব গঠন হৈছে টুৱাইচ এফ টুত গঠন হৈছে প্ৰতিবিম্ব আকাৰটোত যদি আমি মন কৰোঁ লক্ষ্য বস্তুৰ আকাৰৰ সমান হৈছে আৰু প্ৰতিবিম্বৰ প্ৰকৃতি সৎ আৰু ওলোটা